Huprovhat, apuni sai ase News 18 Assam Northeast a Good Morning 18 moi Jayanto Madhav Goswami. Rajyot odik bhayabaha rup loise dampa salokor douratmoy janbahon arokhi poribohon bibhag totha bibhagiyo montrik jen olopo kerep nokore dampa saloke janbahon arokhir kothor nidekhona totha poribahon montrie haat jor kori kator ahban korar dinai ghatok dampare mohanogori pran lole ejonor mohanogori podumborit nikha songhorito hoy ei bhoyankor pot durghotona দ্রুতবেগী ডাম্পারে মহতিয়াই লৈ গল দুই স্কুটি আরোহী দ্রুতবেগী ডাম্পারক খুন্দাত থিতাতে এজনৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এজন যুৱক ঘাতক ডাম্পাৰক খুন্দাত চুচুৰময় হৈ পৰে স্কুটিখন এই দুৰ্ঘটনাত প্ৰাণ হেৰুৱা লোকজন হিমান বৰা দুৰ্ঘটনাত আহতজনক নিখাই স্থানীয় ৰাজে ভৰ্তি কৰায় হাস্পতালত ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে উত্তপ্ত হৈ উঠে পৰিস্থিতি উদন্ত ডাম্পাৰ চালক তথা আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে স্থানীয় ৰাজে হাত জোৰ কৰে পৰিমল শুক্লবৈদ্যই আহ্বান জানাইছিল ডাম্পাৰ চালকসকলক দানবীয় চৰিত্ৰ এৰি মানৱীয় চৰিত্ৰৰে ডাম্পাৰ চলাবলৈ তেওঁ আহ্বান জানাইছিল আৰু তাৰ পিছতে সংঘটিত হল এই ভয়ানক দুৰ্ঘটনা তীব্ৰ গতিত এটা কেঁকুৰি ঘূৰিবলৈ লওঁতে ডাম্পাৰখনে মহতিয়াই নিলে স্কুটিখন ঘটনাস্থলীতে কৰুণ মৃত্যুক সাৱটি ললে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা স্কুটিখনৰ চালকজনে স্কুটি চালকৰ মৃত্যুৰ পাছতে ঘটনাস্থলীৰ পৰা ডাম্পাৰ এৰি পলাল চালকক বিচাৰি নাপাই ডাম্পাৰৰ ওপৰতে ক্ষোভ প্ৰকাশ কৰিলে ক্ষুব্ধ লোকসকলে কেৱল এখন নহয় নিশা 9 বজাৰ পূৰ্বে তীব্ৰ বেগেৰে ৰেডিশন ব্লু হোটেলৰ সন্মুখেৰে একাধিক ডাম্পাৰ যোৱাৰ অভিযোগ প্ৰত্যক্ষদৰ্শীৰ লানি নিচিগাকৈ তীব্ৰবেগী ডাম্পাৰ গৈ থকা ৰাস্তাত যানবাহন আৰক্ষীৰ এজনো লোক নাছিল বুলিও জনায় প্ৰত্যক্ষদৰ্শীয়ে ট্ৰেফিক সিগনেলত যানবাহন আৰক্ষীৰ এজনো লোক নথকাৰ অভিযোগ স্থানীয় লোকৰ মন্ত্ৰী বিধায়ক আহিলেহে ট্ৰেফিক সিগনেলত যানবাহন আৰক্ষীৰ লোক থাকে বুলি অভিযোগ উত্থাপন কৰে স্থানীয় লোকসকলে তীব্ৰ বেগেৰে অহা ডাম্পাৰ এখনে হঠাৎ টাৰ্ণ লোৱাৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰে প্ৰত্যক্ষদৰ্শীয়ে ডাম্পাৰ এক লগত আহিলে ই ঘপককৈ টাৰ্ণিং লৈছে আগত ট্ৰাকখন ব্ৰেক মাৰিছে কিন্তু বাইকখন ব্ৰেক মাৰিব নোৱাৰে সি ডাইৰেক্ট মুখত সোমাই গৈছে ডাইৰেক্ট মুখত সোমাই যায় সি স্পট দে তাক অকল লাষ্টটো লৈ যায় এতিয়া সাত নটা পর্যন্ত ডাম্পার বিলাক কেনেকে খোলা পায় আৰু এইখিনি হালা পইণ্ট পুলিশ লাগে না কোনো এটা ট্ৰাফিক নাই কোনো এটা হেৰি নাই মিনিষ্টাৰ আইলে ট্ৰাফিক থাকে এনে কোনো কেতিয়া নাথাকে লজ্জ নালাগে আমাৰ ন ৰিজন আছে পইণ্ট আছে ট্ৰাফিক নাথাকে যদি ট্ৰাফিক নাথাকে এক্সিডেণ্ট হলে গাড়ীবিলাক জ্বলাই দিব লাগে নটা পৰ্যন্ত হেৰি পাৰ্মিশন পুলিশ প্ৰশাসনে কি কৰিব পুলিশ প্ৰশাসন ইয়াত লাগে আৰু এনেদৰে এতিয়া ঘাতক ডাম্পাৰৰ দৌৰাত্ম বৃদ্ধি পাইছে উত্তৰ গুৱাহাটীৰ শিলহাকুতো ডাম্পাৰ চালকৰ দৌৰাত্ম পুৱতি নিশা খুৱনি কোঠাত সোমাল এখন দ্ৰুতবেগী ডাম্পাৰ কথম্পিৰ প্ৰাণ ৰক্ষা পৰিল এটা পৰিয়ালৰ দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই লৈ গল পিতাম্বৰ শৰ্মাৰ বাসগৃহ এই দুৰ্ঘটনাৰ পিছতে বাসগৃহত আবদ্ধ হৈ পৰে পৰিয়ালটো স্থানীয় ৰাজে উদ্ধাৰ কৰে আবদ্ধ পৰিয়ালটোক পথৰ দাঁতিৰ গছৰ পিছত বৈদ্যুতিক খুঁটা মহতিয়াই ডাম্পাৰখনে খুন্দা মাৰে বাসগৃহটোত এই দুৰ্ঘটনাৰ পিছতে স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ কি কৰিছিল মই আছিল আমি কই থাকোতে গম নাপাও কি হৈছে বুলি ধৰমকে ভিৰছে তাৰ পিছতে ডাম্পাৰটো সোমাই গৈছে লৰাটো আৰু মই শুই আছিলো ছোৱালীজনী ইটো ভাগত শুই আছিল টানি উলাইছো লৰা ছোৱালীকেইটাক একদম মানে মৰাৰ পৰা বাচিছো লৰাটো বা কি হৈছে গমে পোৱা নাই বাইদেউ ঘৰত আছে গমে পোৱা নাই লৰাটো কি হৈ গৈছে তেওঁ কৈছো কি হৈছে চাওকচোন একদম ডাম্পাৰ আহি ঘৰৰ ভিতৰত সোমাই গৈছে কেইটা বজাত হৈছে 5:30 বজাত হৈছে নেকি আপুনি আঘাত পাইছে নেকি পাইছো লৰাটো বা কি হৈছে গমে পোৱা নাই লৰাটো ডাম্পাৰৰ দৌৰাত্ম অব্যাহত আছে কিন্তু ডাম্পাৰক নিয়ন্ত্ৰণ কৰিব নোৱাৰা মন্ত্ৰীয়ে হাত জোৰহে কৰি ফুৰিছে ডাম্পাৰ চালকক হাত জোৰ কৰিছিল পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই দানৱীয় চৰিত্ৰৰ পৰিৱৰ্তে মানৱীয় চৰিত্ৰ লৈ ডাম্পাৰ চলাবলৈ আহ্বান জনাইছিল পৰিবহণ মন্ত্ৰীগৰাকীয়ে ডাম্পাৰ চালকৰ লগতে মালিককো কাতৰ আহ্বান জনাইছিল বিভাগীয় মন্ত্ৰীগৰাকীয়ে দীৰ্ঘদিন ধৰি মহানগৰী গুৱাহাটীকে ধৰি ৰাজ্যজুৰি ডাম্পাৰৰ দৌৰাত্মৰ বিৰুদ্ধে জনতাই মাত মাতি আহিছে যদিও ডাম্পাৰৰ দৌৰাত্ম ৰোধৰ বাবে কোনো কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিৱৰ্তে হাত জোৰ কৰিলে সমস্যা সমাধান হ'ব বুলি ভাবিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে কিন্তু মন্ত্ৰীয়ে হাত জোৰ কৰি ভাল হ'বলৈ কাতৰ অনুৰোধ কৰাৰ পিছতে ৰাজপথত ডাম্পাৰ চালকে নিজৰ স্বৰূপ পুনৰ উদঙাই দিলে ইয়াৰ পিছতো মন্ত্ৰী গৰাকীয়ে হাত জোৰ কৰি ক্ষান্ত থাকিব নে কিবা কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব উল্লেখযোগ্য যে নিশা 9 বজাৰ আগতে কেনেকৈ মহানগৰীৰ ডাম্পাৰ প্ৰৱেশ কৰে সেই প্ৰশ্ন ৰাইজে উত্থাপন কৰিছে বহু ডাম্পাৰো নাথাকে সিগনেল লাইট অতি বিসংগতিপূৰ্ণভাৱে এই ডাম্পাৰসমূহ চলি আছে স্পীড লিমিট কোনো পদ্ধে নামানে অধিকাংশ ডাম্পাৰে নথিপত্ৰ নথকাকৈ চলি আছে বহু ডাম্পাৰ নিউজ 18 অনুসন্ধানত পোহৰলৈ আহিছে এই তথ্য সৰকাৰ আৰু ট্ৰেফিক আৰক্ষীৰ চকুৰ সন্মুখতে ডাম্পাৰৰ দৌৰাত্মা অব্যাহত আছে আৰু বহু ডাম্পাৰত আনকি নম্বৰ প্লেটো নাথাকে কেতিয়াবা কয় যন্ত্ৰ মানৱ আৰু যন্ত্ৰ দানৱ ইটো এটা যন্ত্ৰ হয়তো কাজেই মানৱৰ নিশানা চলোৱাৰ কাৰণে আমি একেবাৰে কৰজুৰে আপোনালোকে ফটো লৈ দেখাই দিব যে আমি জোর হাতে নিবেদন করছি যিসকলে গাড়ি চলায় যে আপোনালোকে মানবের নিশানা আপনার যন্ত্রটো চলাক এটো এটা মানব যন্ত্র হব যাতে আমাক রক্ষা কৰি যাব পাৰে পটক এটাই আমাৰ অনুৰোধ কেবল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই নহয় শুকুৰবাৰে পুৱা মহানগৰীৰ আইন নমুনা ডাম্পাৰৰ বিৰুদ্ধে কঠোৰ হবলৈ প্ৰতিখন থানাক নিৰ্দেশ দিছিল ডিসিপি জয়ন্ত হাৰুথি বৰাই অবৈধভাৱে চলা ডাম্পাৰ পৰীক্ষা কৰিবলৈ সকলো থানাক নিৰ্দেশ দিছিল আৰক্ষী বিষয়াজনে মৰিয়নিত উপস্থিত হল দুই নিখোজ ছাত্ৰী মৰিয়নি থানাত হাজিৰ হল দুই গৰাকী ছাত্ৰী অভিভাৱকৰ হৈতে থানাত হাজিৰ হল দুই ছাত্ৰী ৰেলেৰে নহয় বাছেৰে মৰিয়নিত উপস্থিত হল ছাত্ৰী দুগৰাকী বিহাৰত দুইকে উদ্ধাৰ কৰিছিল পৰিয়ালে বৃহস্পতিবাৰে বেঙ্গালুৰুৰ পৰা ৰেলেৰে আহি থকা অৱস্থাত দুই গৰাকী নিখোজ ছাত্ৰীক উদ্ধাৰ কৰিছিল পৰিয়ালে 11 দিনৰ অন্তত মৰিয়নি থানাত উপস্থিত নাগাজংকাৰ নিখোজ দুই কিশোৰী অনুষ্কা কোচ আৰু গায়ত্ৰী চুটিয়া পিতৃ কৰুণা চুটিয়া আৰু নিত্য কোচৰ লগত মৰিয়নি থানাত উপস্থিত হয় দুই গৰাকী কিশোৰী সমগ্ৰ মৰিয়নি তথা ৰাজ্যতে চাঞ্চল্য সৃষ্টি কৰিছিল দুই ছাত্ৰী নিখোজৰ এই খবৰে বেঙ্গালুৰু পাইছিল গৈ দুই ছাত্ৰী আৰু তাৰ পিছত বিহাৰৰ পৰা উদ্ধাৰ কৰা হল দুই গৰাকী ছাত্ৰীক দিছপুৰ থানালৈ অনা হৈছিল কালি আৰু এই মুহূৰ্তত আমি দেখুৱাইছো নিখাৰ ভাগত নিজ গৃহস্থানত উপস্থিত হৈছে মৰিয়নিত উপস্থিত হৈছে মৰিয়নি থানাত উপস্থিত হৈছে দুই গৰাকী ছাত্ৰী পিতৃৰ সৈতে মৰিয়নি থানাত উপস্থিত হয় আৰু এই সমগ্ৰ ঘটনাত নাৰী সৰবৰাহকাৰী চক্ৰ মানৱ সৰবৰাহকাৰী চক্ৰৰ লিংক তথ্য আৰক্ষীয়ে লাভ কৰিছিল বিকি নামৰ এজন যুৱকৰ প্ৰলোভনত বেঙ্গালুৰু পাইছিল বহুখিনি চাঞ্চল্যকৰ তথা বিস্ফোৰক তথ্য প্ৰকাশ পাইছিল দুই ছাত্ৰীৰ এই নিখোজৰ লগতে ইয়াৰে এগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী আছিল মেট্ৰিক পৰীক্ষাৰ 3 দিন পূৰ্বৰে পৰা নিখোজ হৈ আছিল দুই ছাত্ৰী তাৰ মাজতে আন এগৰাকী নৱমমান শ্ৰেণীৰ এগৰাকী ছাত্ৰীৰ কথা আহিছিল আৰু সেই ছাত্ৰী গৰাকীয়ে দুই ছাত্ৰীৰ অপকৰ্মৰ কথা অৱগত কৰিছিল আৰু তাৰে ভয়ত তাৰে সংকাত দুই গৰাকী ছাত্ৰী ওলাই গৈছিল দুই গৰাকী ছাত্ৰীয়ে পৰিয়াললৈ মেছেজ কৰিছিল যে চিন্তা কৰিব নালাগে 5 বছৰ পিছত আমি উভতি আহিম এনেকুৱা ধৰণৰ কিছু মন্তব্য কৰিছিল কেইবাটাও এনেকুৱা ধৰণৰ ঘটনা শেহতীয়াকৈ ৰাজ্যখনত সংঘটিত হৈছে গুৱাহাটী মহানগৰীতো চাঞ্চল্যকৰ কিশোৰী নিৰুদ্দেশৰ ঘটনা সংঘটিত হৈছিল সৰস্বতী পূজাৰ দিনটোত আৰু একেৰাহে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিশোৰী নিৰুদ্দেশৰ ঘটনাই উদ্বিগ্ন কৰি তুলিছে আৰু কেনেদৰে মানৱ সৰবৰাহকাৰী চক্ৰ এতিয়া সক্ৰিয় হৈ আছে ৰাজ্যত সেই কথাই প্ৰতিপন্ন কৰিছে এই ঘটনাসমূহে আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত জ্যোতিপ্ৰসাদ অৱশেষত বিহাৰৰ পৰা উদ্ধাৰ কৰি অনা দুই কিশোৰী মৰিয়নিত উপস্থিত হৈছে আৰু কি তথ্য সন্মুখলৈ আহিছে নিশুক জয়ন্ত অতি চাঞ্চল্যকৰ যে এই ঘটনাৰ পাছত আচলতে যুৱতী দুগৰাকী কালি যেহেতু 8:45 মৰিয়নি আৰক্ষী থানাত উপস্থিত হয় যেহেতু তেওঁলোক গুৱাহাটীৰ পৰা ট্ৰেইনযোগে অহাৰ কথা আছিল কিন্তু অন্তিম মুহূৰ্তত তেওঁলোকে বাছেৰে আচলতে ৰাওনা হয় মৰিয়নি অভিমুখে আৰু 8:45 তেওঁলোক আহি মৰিয়নি থানাত হাজিৰ হয় আৰু ইয়াৰ পাছতে আৰক্ষী হুটপুছ আৰম্ভ কৰিছে জেৰা আৰম্ভ কৰিছে কিন্তু বৰ্তমানেও ছাত্ৰী দুগৰাকীক আৰক্ষী নিৰীক্ষণত ৰখা হৈছে তেওঁলোকক যোৰহাটলৈ পঠোৱা হৈছে তেওঁলোকে আজি দিনটো হয়তো আৰক্ষী উচ্চ পদস্থ বিষয়া তেওঁলোকক খুটপুছ কৰিব যে আসলে জয়ন্ত অতি ৰহস্যঘন এই কাহিনী যেহেতু এটা কথা ক'ব লাগিব যে মৰিনিৰ পৰা 12 তাৰিখে আসলে তিনিগৰাকী যুৱতী তিনিগৰাকী ছাত্ৰী আসলে বাংগাললৈ যোৱাৰ প্লেনিং কৰিছিল বা যাব গৈছিল কিন্তু এক মুহূৰ্তত যিগৰাকী নৱমানৰ ছাত্ৰীগৰাকী কিন্তু যাব নোৱাৰিলে কাৰণ তেওঁ পৰিয়ালৰ লোক অৱগত এই বিষয়ে অৱগত হ'ল আৰু তেওঁলোকে ছাত্ৰীগৰাকী উভতাই লৈ গুছি গ'ল কিন্তু এটা আটাইতকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকে মৰিনিৰ পৰা গৈ তেওঁলোকে গুৱাহাটীত উপস্থিত হৈছিল আৰু কালি যেটো আমি তথ্য পাইছো গুৱাহাটীত তেওঁলোকে এগৰাকী যুৱতীক লগ পাইছিল যিগৰাকী যুৱতী অসমীয়া যুৱতী বুলি কৈছে আৰু সেই যুৱতীগৰাকীয়ে এই যুৱতী দুগৰাকীক আসলতে বাংগাললৈ লৈ যোৱাৰ ক্ষেত্ৰত কিন্তু ভূমিকা গ্ৰহণ কৰিছে বুলি কালি আমি যেটো তথ্য পাইছো তেওঁলোকৰ পৰা আমি পুনপটীয়াকৈ নেপালো তেওঁলোকৰ পৰা এটা কথা গম পাইছো যে এগৰাকী যুৱতী তেওঁলোকক বাংগাললৈ লৈ যোৱাৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিছিল সেই যুৱতীগৰাকী কোন আৰু তেওঁলোক গৈ বাংগালত আছিল এটা ৰুমত আছিল তিনিগৰাকী যুৱতী তাত আছিল সেই যুৱতী তিনিগৰাকী কোন এতিয়া সেই তথ্য এতিয়াও বৰ্তমান লকে অহা নাই কিন্তু এটা কথা জয়ন্ত ক'ব লাগিব যে এই গুটেই যুৱতী দুগৰাকীক লৈ যোৱাৰ ক্ষেত্ৰত বা তেওঁলোকক কোট জড়িত কৰিব কি কৰিব এই ঘটনাৰ নেপথ্যত বিকি নামৰ এজন যুৱকৰ নামো সন্মুখলৈ আহিছে নিশ্চয় জয়ন্ত সেই কথাটো আসলতে যেতিয়া এই ছাত্ৰী দুগৰাকী সন্ধানী হ'ল তাৰ পাছত যেতিয়া কল লিষ্ট উলিওৱা হ'ল যিগৰাকী নৱমানৰ ছাত্ৰী এগৰাকী কল যেটো লগত এটা ফোন আছিল সেই যেতিয়া কল টেষ্ট কৰা হ'ল বা তেওঁলোকৰ তথ্য লোৱা হ'ল তেতিয়া গম পোৱা গ'ল যে বিকি নামৰ যিজন হুজেল আহমেদ মৰিয়নিৰ এজন যুৱক যিগৰাকী এগৰাকী ছাত্ৰীৰ ঘৰৰ সমীপৰ এজন যুৱক আসলে হুজেল আহমেদ নামৰ যিজন যুৱক তেওঁলোকৰ লগত কথা পতাৰ বা তেওঁলোকৰ লগত বাৰ্তালাপ কৰাৰ বা তেওঁলোকৰ লগত যোগাযোগ থকাৰ এটা তথ্য পোৱা গ'ল আৰু সেই যুৱকজন তেতিয়া আসলে সন্দেহৰ আৱৰ্তত আহিল আৰু যিগৰাকী নৱমানৰ ছাত্ৰী সেই নৱমানৰ ছাত্ৰীগৰাকী কথাটো উল্লেখ কৰিছিল যে সেই বিকি নামৰ ছাত্ৰজনৰ বিকি নামৰ যিজন যুৱকৰ লগত বাংগালত বৰ্তমানেও আছে বা পূৰ্বৰ পৰা আছে সেই যুৱকজনৰ লগত কিন্তু নৱমানৰ ছাত্ৰীগৰাকী এটা কথা প্ৰকাশ কৰিছিল যে যোগাযোগত যে আছিল এই ছাত্ৰী দুগৰাকী যোগাযোগত আছিল সেই তথ্যটো কিন্তু আহিছিল আৰু তেতিয়াৰ পৰা বিকি যে এই ঘটনাটোৰ লগত জড়িত আৰু যে আছিল বা তেওঁলোকক যে পৰামৰ্শ দিছিল যে বাংগাললৈ কেনেকৈ যাব লাগে কোনখন ট্ৰেইনত উঠিব লাগে এইখিনি তথ্য কিন্তু সেই বিকি নামৰ যুৱকজনেই আচলতে যোগান ধৰিছে কিন্তু এতিয়া এটা এংগুল আহিছে যে এই যুৱতী দুগৰাকী বাংগালৰ পৰা ক্ষেত্ৰত হয় এগৰাকী যুৱতী নাম যুৱতী আহিছে যিগৰাকী যুৱতী গুৱাহাটীৰ পৰা এই যুৱতী দুগৰাকীক লৈ গৈছে বুলি তেওঁলোকে কালি প্ৰকাশ কৰিছে আৰু এই আচলতে আৰক্ষী তদন্ত হ'ব লাগিব আৰক্ষীয়ে সঠিক তদন্ত কৰিব লাগিব আৰু তাত গৈ তেওঁলোকে এটা ৰুমত আছিল আৰু এই খবৰ সম্প্ৰচাৰ হোৱাৰ পাছত এই খবৰ পোহৰলৈ অহাৰ পাছত ভীতিগ্ৰস্ত হৈ পুনৰ বেংগালুৰুৰ পৰা দুই কিশোৰীক প্ৰেৰণ কৰা হৈছিল ৰেলেৰে নে নিজে পলাই আহিছিল দুই কিশোৰী নে নিজে পলাই আহিছিল দুই কিশোৰী নিশ্চয় জয়ন্ত আমি সেই তথ্য আমি ইতিমধ্যে আমি উলিয়াইছো যে যেতিয়া আসলতে যেহেতু 12 তাৰিখৰ পৰা তেওঁলোকে সন্ধানী হৈ আছিল 12 তাৰিখে তেওঁলোকে প্ৰায় আবেলি সময়ত তেওঁলোকে ট্ৰেইনত উঠি গুৱাহাটী 12 তাৰিখে ৰাতিয়ে তেওঁলোকে উপস্থিত হৈছিল তাৰ পাছতে তেওঁলোকে প্ৰায় আমি সন্দেহ কৰিছো যে 15 তাৰিখ হয়তো 15 তাৰিখ বা 14 তাৰিখে তেওঁলোকে বাংগালত উপস্থিত হৈছিল আৰু তাৰপিছত যেতিয়া ধাৰাবাহিকভাৱে সংবাদ মাধ্যমত এই বাতৰি প্ৰচাৰ হ'ল তাৰ পাছতে আসলে ভিত্তিগ্ৰস্ত হ'ল তাৰ পাছতে কেবাটাও তেওঁলোকে যেহেতু চাই আছিল এই সমগ্ৰ সংবাদ মাধ্যমৰ ভূমিকা তেওঁলোকে চাই আছিল যে সক্ৰিয়তা দেখিবলৈ পোৱা গৈছে তাৰ ৰাজ্যিক ইতিমধ্যে সমগ্ৰ ৰাজ্যত এই বিষয়ে তোলপাৰ লাগিল তাৰ পাছতে ভিত্তিগ্ৰস্ত হৈ আচলতে তেওঁলোকক সেই যিগৰাকী যুৱতীৰ লগত তেওঁলোক বাংগালত আছিল তেওঁলোকে আচলতে এটা ভূমিকা গ্ৰহণ কৰি হয়তো পঠাই দিব পাৰে কিন্তু অসৎ পন্থাৰ বা কোনো যে অসৎ চক্ৰৰ কবলত যে তেওঁলোকে পৰিছিলগৈ কিন্তু যদি সংবাদ মাধ্যমে আমি যদি এটা সক্ৰিয় ভূমিকা নললোহেঁতেন হয়তো কি অভিপ্ৰায় আছিল কি উদ্দেশ্য আছিল দুই কিশোৰীৰ মুখেৰে হয়তো আৰক্ষীয়ে উদ্ঘাটন কৰিব সেই কথাখিনি কি প্ৰলোভন দি তেওঁলোকক লৈ যোৱা হৈছিল আৰু এই সমগ্ৰ চিনত নেপথ্যত এগৰাকী ৰহস্যময় যুৱতীৰ নাম আহিছে চৰ্চালৈ আহিছে কোন সেইগৰাকী ৰহস্যময় যুৱতী কি কানেকশ্যনত এই দুইগৰাকী কিশোৰীক লৈ যোৱা হৈছিল বেংগালুৰুলৈ সকলোখিনি কথা ওলাই পৰিব ৰহস্য ভেদ হ'ব আপুনি দৃষ্টি ৰাখিব জ্যোতিপ্ৰসাদ আপোনাক ধন্যবাদ আজি প্ৰাৰ্থী পেনেল লৈ দিল্লীলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত আলোচনাৰ সম্ভাৱনা প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত আলোচনাৰ সম্ভাৱনা ৰাষ্ট্ৰীয় সভাপতি গৃহমন্ত্ৰীৰে বৈঠকৰ সম্ভাৱনা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী পেনেল লৈ দিল্লীলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কোন হ'ব বিজেপিৰ প্ৰাৰ্থী এই মুহূৰ্তত বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত কৰা হোৱা নাই নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত আলোচনাৰ সম্ভাৱনা আৰু হেহুটিয়াকৈ অতি শীঘ্ৰে 100টা সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা ঘোষণা কৰা হ'ব সমগ্ৰ দেশজুৰি আৰু তাৰে ভিতৰত অসমৰো এতিয়া প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিবৰ বাবে তৎপৰতা গ্ৰহণ কৰা হৈছে আৰু সেয়েহে সম্ভাৱ্য প্ৰাৰ্থী তালিকা লৈ দিল্লীলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু দিল্লীত ৰাষ্ট্ৰীয় সভাপতি জেপি নड्डा আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ সৈতে বৈঠকটো মিলিত হোৱাৰ সম্ভাৱনা আছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু চলিত মাহৰ শেষত বিজেপিয়ে ঘোষণা কৰিব 100টা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম বিজেপিয়ে নিজৰ বাবে দুৰ্বল বুলি চিহ্নিত কৰা সমষ্টি সমূহত প্ৰথমে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম সমগ্ৰ দেশত 160টা সমষ্টি চিনাক্ত কৰিছে বিজেপিৰ নেতৃত্বই 29 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনী কমিটিৰ বৈঠকতে চূড়ান্ত হ'ব প্ৰাৰ্থীৰ নাম ফেব্ৰুৱাৰীৰ শেষত বিজেপিয়ে ঘোষণা কৰিব 100 প্ৰাৰ্থী অহা সপ্তাহত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক দুৰ্বল সমষ্টিত বিজেপিয়ে দিব প্ৰথম প্ৰাৰ্থিত্ব অহা সপ্তাহৰ পৰা বিজেপিয়ে আৰম্ভ কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা ফেব্ৰুৱাৰীৰ শেষত দুৰ্বল হিচাপে বিবেচিত হোৱা সমষ্টিসমূহত দিব প্ৰাৰ্থী ইতিমধ্যে দেশৰ 160টা লোকসভা সমষ্টিত বিজেপিৰ ভেটি দুৰ্বল বুলি নিজা অনুসন্ধানত তথ্য লাভ কৰিছে বিজেপি নেতৃত্বই ইয়াৰে বহু সমষ্টিত এবাৰো জিকা নাই বিজেপি এতিয়াও শক্তিশালী হোৱা নাই বিজেপিৰ সাংগঠনিক স্থিতি এনে প্ৰেক্ষাপটতে এই দুৰ্বল সমষ্টিকেইটাত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিব খুজিছে শাসকীয় দলটোৱে কিয়নো কিছুমান পূৰ্বে অনুষ্ঠিত হোৱা 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনত এনে বহু দুৰ্বল সমষ্টিত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছিল বিজেপিয়ে এনে কৰাত আশানুৰূপ ফলাফল পাইছিল গেৰুৱা দলটোৱে পূৰ্বে নিজিকা বিধানসভা সমষ্টিত জয়ী হৈছিল বিজেপি প্ৰাৰ্থী এই ফৰ্মুলা প্ৰয়োগ কৰিয়ে লোকসভা নিৰ্বাচনতো 160টা দুৰ্বল সমষ্টিত শীঘ্ৰে ঘোষণা কৰিব প্ৰাৰ্থী ইয়াৰ ভিতৰত অন্যতম ৰাজ্যকেইখন হ'ল উত্তৰ প্ৰদেশ পশ্চিমবংগ মহাৰাষ্ট্ৰ আৰু তামিলনাডু এইকেইখন ৰাজ্যৰ বহু লোকসভা সমষ্টিত 2019 চনৰ নিৰ্বাচনত পৰাজয় বৰণ কৰিছিল বিজেপি প্ৰাৰ্থীসকলে এনে ধৰণৰ 160টা সমষ্টিক লৈ এতিয়া নিৰ্বাচনী জয়ৰ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা নেতৃত্বই 160টা সমষ্টিত ব্যাপক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে গণসংযোগ অভিযান উল্লেখ্য যে চলিত মাহৰ শেষৰ ফালে ঘোষণা হ'বলগীয়া 100জনীয়া প্ৰাৰ্থীৰ তালিকাত অন্তৰ্ভুক্ত হ'ব কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীৰ নাম 29 ফেব্ৰুৱাৰীত নিৰ্বাচন কমিটিৰ বৈঠক এই বৈঠকতে চূড়ান্ত হ'ব 100জনীয়া প্ৰাৰ্থী অৱশ্যে পঞ্জাৱ আৰু অন্ধ্ৰ প্ৰদেশৰ প্ৰাৰ্থী চূড়ান্ত কৰাৰ ক্ষেত্ৰত কিছু থমকি ৰৈছে বিজেপি দুইখন ৰাজ্যত বিৰোধীৰ প্ৰাৰ্থী ঘোষণালৈ অপেক্ষা কৰিছে বিজেপি নেতৃত্বই দলটোৰ শীৰ্ষ সূত্ৰই জানিবলৈ দিয়া মতে মাৰ্চৰ তৃতীয় সপ্তাহত ঘোষণা কৰিব সমগ্ৰ দেশৰে প্ৰাৰ্থী তালিকা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইবাৰ বিজেপিৰ 5গৰাকী সাংসদে নাপাব পাৰে দলীয় টিকটৰ পৰা বঞ্চিত হ'ব পাৰে কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা বিজেপিৰ পৰা টিকট নাপায় শিলচৰৰ সাংসদ ডক্টৰ ৰাজদীপ ৰয় গুৱাহাটীৰ সাংসদ কুইন উজায়ু এইবাৰ নাপাব টিকট ডিফুৰ সাংসদ হৰেন সিং বেউ নাপাব দলীয় টিকট নাপাব তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসে বিজেপিৰ প্ৰথমলানি সাৰ্ভেত নাম নুঠিল অসমৰ 5 সাংসদৰ বিজেপিয়ে অচিৰেই ঘোষণা কৰিব প্ৰথমখন প্ৰাৰ্থী তালিকা 176 জনীয়া প্ৰাৰ্থী তালিকাত থাকিব অসমৰ 5 প্ৰাৰ্থীৰ নাম Good morning, 18. Now, I খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল তবে মুকলিবা মই এলাকাৰ হেলো দেতামাৰত গেলো মই Data mana data bankot salo manu naik bankot. Mata-mata mah hak lagi tak mau roksud bazar tu gelak naik dia kolak mau mukir juga hatan jauh rugi sih. Tasatar hatan jatuh manu khabar naik. Ikhana kaya orang ajar semua manu. Mata-mata sorbu kosan tu hampurna bisil juga. Ntar tu ya gor jatuh gor mana hampurna bisil. Ya ajar lagi pawa naik. Tetapi shot ali atau khabar palu ke? Ini je hirku sih. Palu thaka bolu ke sih orang. Tar logo, orang kota solo thaka bolu ke sih. Whatever, whatever. Him, what number Naki Asi? I think back in the Dambolica and Apollo Hong Kong, Erikola, গাঁওৰক্ষী বাহিনীৰ আনফালে এগৰাকী সভাপতি সমান্তৰালকৈ তেওঁ অবিবাহিত এই শংকৰ দাসে প্ৰেমৰ জালত পেলাই লৈ গুচি গল তেওঁৰ পত্নীক জিতেন বৰ্মন যিগৰাকীৰ পত্নী আমি নামটো উল্লেখ নকৰো তেওঁ বৰ্মন তেওঁক লৈ গুচি গল মানে একেবাৰে শংকৰ দাসে পলুৱাই লৈ যোৱাৰ পাছত এতিয়াহে তেওঁ গম পাইছে এটা তেওঁ কোনফালে যাব কি কৰিব আৰক্ষীক জনাবনে কি কৰিব একো কথা গম পোৱা নাই কাৰণ তেওঁ এগৰাকী কাঠ মিস্ত্ৰী আনৰ ঘৰত কাঠৰ কাম কৰি বেলেগৰ ঘৰ খোনি কৰে দুপইচা তেওঁলোকে উপাৰ্জন কৰে ঘৰখন চলাবলৈ আগবাঢ়ে কিন্তু তেনে সময়ত ঘৰখনত যেন এটা দুৰ্যোগ নামি আহিব বিভিন্ন ধৰণৰ আঁচনিৰ প্ৰলোভন দিছিল এই পত্নীক ভাল ভাল আঁচনি চৰকাৰে ৰূপায়ণ কৰি আছে তেওঁ গ্ৰাম পঞ্চায়তৰ যিহেতু এগৰাকী সদস্য লগতে গাঁওৰক্ষী বাহিনীৰ এগৰাকী মুৰব্বী গতিকে সেই সুবাদতে বহুবাৰ তেখেতক প্ৰলোভন নিয়া গ'ল যে সেই কেইটা টকাৰে কি হ'ব তোমাক মই এই আঁচনি দিম সৰকাৰি আঁচনিক লৈও কোনোবা এটা প্ৰেম কৰিবলৈ ধৰিছে আৰু সেই প্ৰেমৰ জালত পৰিল এই গৰাকী জনৈক বৰ্মন নামৰ জিতেনৰ পত্নী আৰু সেই জালতে পৰি এই গৰাকী সৰ্বশান্ত হল পত্নী গৰাকী গুচি গল কাৰণ টকা আছে তেওঁৰ তাত আঁচনি আছে তেওঁৰ তাত সৰকাৰৰ আশীষ ধন্য হয় তেওঁ তেওঁৰ হাতত টকাৰ সেই পাহাৰ দেখি কাঠমিস্ত্ৰীক তাতে হাতুৰি বটালিৰে বুকুত কোবাই থৈ তেওঁ তাৰ পৰা আঁতৰি গল এয়া ইয়াৰ বিচাৰ্য বিষয়ে আমি নকৰো খবৰটো আপোনাক জনালো আপোনাৰ মতামত কেম্ব লগতে আকো কি কৰে তেওঁ আগবঢ়াইছো সেইটো আকো ভাবা নাছিল আৰু তে আইছে হেৰি কৰিছে বৈশাখ কামবিলাক দেখাইছে এনেকৈ কৰিছে আৰু আপোনাৰ খৰচ সাহায্য কৰিছে আৰু নম্বৰটো আইভাই লগা হেন কথা আগৰ কথা নহয় না এই মাঝে নম্বৰ হোৱাৰ পিছত পৰা আছিল আৰু মোৰ ঘৰত 17-5 বিয়া তাৰ বয়সত চলি আছে নেকি আছে ল'ৰা এটা আছে আ 18 বছৰ খুব আৰু ল'ৰাৰ লগতে আছে যদি ভাই এখানে মই কি কম আৰু কাৰণ এতিয়া আপুনি আহিলে আকৌ ল'বনে আৰু লোৱাৰ সম্ভৱ নাই তো সমাজে ল'বাই নহয় মই কেনে হিচাপত ল'ম এখানে জীৱিকাৰ মাক বাপাৰ ঘৰত থাকলা হয় এই তিনিবা থাকি হেন না তখন মই নিজে মাতা লৈ আছো আনি 6 দিন থাকি লগে লগে কাই কল মনত হতপৰা গাঁৱত এতিয়া বেলেগৰ পত্নীক পলুৱাই অনা সুন্দৰী পত্নীক পোৱাৰ লগে লগে পলুৱাই অনা এই ঘটনাটো এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে মানুহৰ মাজত বুবু বাবাৰ সৃষ্টি কৰিছে সেই জিতেনৰ ঘৰত এগৰাকী কিশোৰী আছে 18 বছৰীয়া সন্তান আছে তেওঁলোকৰ তাৰ পাছত এতিয়া কোনফালে যাব কি কৰিব তেওঁলোক সন্ধিহান হৈছে কাৰণ কয়ে নহয় প্ৰেমে বাধা না মানে নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তৰ ৰাজনৈতিক খবৰ লোকসভা কেন্দ্ৰিক যিকোনো মুহূৰ্তত যিহেতু দেশৰ নিৰ্বাচন আয়োগে লোকসভা নিৰ্বাচনৰ দিনবাৰ ঘোষণা কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সকলোকেইটা ৰাজনৈতিক দলে বিশেষ তৎপৰতাৰে আগবাঢ়িছে ৰাইজৰ ওচৰলৈ যোৱা আৰম্ভ কৰিছে শাসকীয় বিজেপিৰ তৰফৰ পৰা ইতিমধ্যে দুদিনীয়া কাৰ্যসূচী ৰাষ্ট্ৰীয় অভিৱৰ্তনত নতুন দিল্লীত তেওঁলোকে পাতিলে আৰু তাত কেনেদৰে ভোটাৰ ৰাইজৰ কাষলৈকে যাব লাগিব সেই সকলো বিষয়ক লৈ পেলাই ইতিমধ্যে বিজেপিৰ ৰাজ্যিক নেতৃত্ব মৰ্চাৰ পৰা আৰম্ভ কৰি জিলা পৰ্যায়ৰ সভাপতিসকলক বুজাই দিয়া হৈছে আৰু সেই হিচাপত তেওঁলোকে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত প্ৰতিঘৰ মানুহৰ ওচৰলৈকে যোৱাৰ বাবে যো যা চলাইছে এনে সন্ধিক্ষণত আমি বৰপেটা লোকসভা সমষ্টিৰ কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দিব বিচাৰিছোঁ এন ডি এ অৰ্থাৎ বিজেপিৰ নেতৃত্বত যি শাসকীয় পক্ষ আছে যিসমূহ ৰাজনৈতিক দল আছে সেইসমূহৰ ভিতৰত অসমত আছে অসম গণ পৰিষদ আৰু আন এক আঞ্চলিক দল ইউ পি পি এল এতিয়া বৰপেটা লোকসভা সমষ্টিটোত এইবেলি শাসকীয় বিজেপিয়ে মিত্ৰ দল অসম গণ পৰিষদক এৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা এইবেলি কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব সেই লৈ দলৰ মজিয়াত চিন্তা চৰ্চা চলি আছে তাৰ মাজতে আমাৰ হাতত শেহতীয়াকৈ যি তথ্য আহিছে যে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক এইবেলি এই বৰপেটা সমষ্টিটোত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে প্ৰস্তুত চলাইছে তাৰ লগতে 4বাৰকৈ অসম গণ পৰিষদৰ বিধায়ক হোৱা ভূপেন ৰায়কো এইবেলি দীপক দাসক যদি নিদিয়ে তেতিয়াহ'লে ভূপেন ৰায়ক বৰপেটা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা অসম গণ পৰিষদে কৰিছে বুলি খবৰ আহিছে ইয়াৰ বিপৰীতে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যি 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনক এইবেলি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি ককালত টঙালি বানিছে কিন্তু সেই টঙালি কিমান দূৰলৈকে থাকিব কিমান দিনলৈকে থাকিব সেইটো চৰ্চাৰ বিষয় হৈ পৰিছে কিয়নো বিৰোধী ঐক্যমঞ্চত ভাঙনৰ সৃষ্টি হৈছে খুত তেওঁলোকৰ বিৰোধী ঐক্যমঞ্চৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ আইভনতৰতে বিদ্ৰোহৰ সূচনা হৈছে দুজন বিধায়ক কেহতিয়াকৈ চৰকাৰ পক্ষ সমৰ্থন জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন জনাইছে আৰু আন তিনি চাৰি গৰাকী সংখ্যালঘু বিধায়কও শাসকীয় পক্ষলৈ যোৱাৰ বাবে মন মেলিছে বা যুঁজা চলাইছে এনে প্ৰেক্ষাপটত বিৰোধী ঐক্যমঞ্চৰ মাজত আসন বুজাবুজিক লৈও কেতবোৰ আখুৱা ৰৈ গৈছে বা খামখেয়ালি সূচনা হৈছে এনে অসমত বলবৎ হব সম নাগৰিক সংহিতা ইউসিসি বলবতক লৈ সিদ্ধান্ত ৰাজ্যিক কেবিনেটৰ মুসলিম বিবাহ বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱ দা আসাম মুসলিম Marriages and Divorces Registration Act 1935 খাৰিজৰ প্ৰস্তাৱ লোৱা হৈছে বাল্য বিবাহ ৰোধৰ বাবে এই সিদ্ধান্ত চৰকাৰৰ যে অসমৰ মুসলিম Marriage and Divorce Registration Act 1935 जिखान 1935 सनर आसाम मुस्लिम मैरिज एंड डिवोर्स रजिस्ट्रेशन एक्ट आसिले जार जरियते 94 मुस्लिम मैरिज रजिस्ट्रारे एतिओ विभिन्न धৰণৰ मुस्लिम मैरिज एक्टर रजिस्ट्रेशन बा डिवोर्स কৰি আছিলে দা आसाम मुस्लिम मैरिज एंड डिवोर्स रजिस्ट्रेशन एक्ट 1935 এখন বাতিল কৰা হৈছে বা খাৰিজ কৰা হৈছে ৰিপিল কৰা হৈছে আৰু জাৰ ফলত আজিৰ পিছত আৰু এতিয়াৰ পিছত আৰু এই এক্টৰ জৰিয়তে ৰেজিষ্ট্ৰেচন মুসলিম মেৰেজৰ ৰেজিষ্ট্ৰেচন বা ডিভোৰ্স ৰেজিষ্ট্ৰেচন হ'ব নোৱাৰিব এতিয়াৰ পৰা ডিস্ট্ৰিক্ট কমিশনাৰ বা ডিস্ট্ৰিক্ট ৰেজিষ্ট্ৰাৰে তেওঁলোকৰ অথৰাইজ অথৰিটি বা কাষ্টৰিটো লৈ ল'ব আৰু অসম চৰকাৰে যেহেতু ইয়াৰ লগত কিছুমান মানে 95 94 জন মানুহ জড়িত হৈ আছিল তেখেতসকলে এটা লাইভলিহুড তাৰ পৰা চলি আছিল গতিকে সেই 94 Muslim Marriage Actor Register at a one-time compensation by Khotipuron Hisabe, 2 lakh taka koi diar, Hiddanto Loise, Sorkare, Teoloke 2 lakh taka koi pabo, at a one-time compensation. A Kalin Khotipuron, 2 lakh taka Khotipuron pabo, Aru, Tar Zodiote, Hetokale, Fusar Livelihood to Solaborkana, Sorkare, Haho, a 2 lakh taka, Hohai Kuribo. Yar Mulu de Sosil Jami, Uniform Civil Codor Palajwa. যাৰ জৰিয়তে আমি 21 বছৰৰ তলৰ লৰাৰ বা 18 বছৰৰ ছোৱালীৰ তলৰ ছোৱালীৰ যেটো বিবাহ সেই বিবাহটো যাতে চাইল্ড মেৰেজ যেটো চাইল্ড মেৰেজ আমি যাতে সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিব পাৰো সেইটো এটা ডাঙৰ স্টেপ হ'ব বুলি আমি ভাবিছো 9 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জৰহাটত লাচিতৰ প্ৰতিমূৰ্তি উদ্বোধন কৰিব মোদীয়ে বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে অসমলৈ মোদী ইয়াৰ পূৰ্বে 3 ফেব্ৰুৱাৰী দুদিনীয়া খুচিৰে অসম ভ্ৰমণ কৰিছিল মোদীয়ে জৰহাটৰ গোলুঙাপাৰৰ লাচিত মৈদামৰ সমীপত ৰাজ্য চৰকাৰে 150 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প নিৰ্মাণ কৰা হৈছে বীৰ লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি অনন্ত আম্বানী আৰু ৰাধিকা মাছেন্তৰ বিয়াক লৈ উখল মাখল গুজৰাটৰ জামনগৰ বহু প্ৰত্যাখিত বিয়াখনত উপস্থিত থাকিব মাইক্ৰোসফটৰ প্ৰতিষ্ঠাপক বিল গেটছ মেটাৰ সিইও মাৰ্ক জুকাৰবাৰ্গ ডিজনি সিইও বব ইগমাৰ মৰ্গান ষ্টেনলিৰ সিইও টেড পিক বেংক অৱ আমেৰিকাৰ অধ্যক্ষ ব্ৰায়ান থমাস ময়নিহাম ব্ল্যাকস্টোনৰ অধ্যক্ষ স্টিফেন সুৱাৰ্জমেনৰ লগতে বিশ্ব বাণিজ্যৰ বহু প্ৰখ্যাত ব্যক্তি 12 জুলাইত অনুষ্ঠিত হ'ব অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেন্টৰ বিয়া দেশৰ প্ৰখ্যাত উদ্যোগী মুকেশ আম্বানী আৰু নীতা আম্বানীৰ পুত্ৰ অনন্ত আম্বানীৰ বিয়াৰ পূৰ্বে জামনগৰত আয়োজিত হৈছে মাংগলিক অনুষ্ঠান AICC লৈ পত্ৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ তিনিটা শৰ্টৰে পত্ৰ প্ৰেৰণ কৰিছে দেৱব্ৰত শইকীয়াই শৰ্ট পূৰণ নকৰিলে উপস্থিত নাথাকে বিধায়নী দলৰ বৈঠকত শৰ্ট মৰ্মে ব্যৱস্থা ল'ব লাগিব পিএসিৰ ওপৰত বিধায়ক নুৰুল হুদাই ত্যাগ কৰিব লাগিব পিএসিৰ দায়িত্ব বৰ্তমান পিএসিৰ অধ্যক্ষৰ দায়িত্বত আছে নুৰুল হুদা একে ৰছিদ আলমে কোৱা বিধায়নী নেতাজন কোন হয় একে ৰছিদ আলমৰ মন্তব্যৰ উত্তৰ লাগে দেৱব্ৰত শইকীয়াক বিধায়নী নেতাই সিএমৰ সৈতে সম্পৰ্ক ৰাখিছিল বুলি কৈছিল কোন বিধায়নী নেতাৰ সিএমৰ একো সম্পৰ্ক উত্তৰ লাগে শইকীয়াক ইতিমধ্যে চাৰিখন বৈঠকত অনুপস্থিত দেৱব্ৰত শইকীয়া আৰিফালে আখনক লৈ কংগ্ৰেছ হাই কমাণ্ডৰে টিএমসিৰ আলোচনা তৃণমূল কংগ্ৰেছে অসমত বিচাৰিছে দুখন আসন কোকৰাঝাৰৰ লগতে বিচাৰিছে আৰু এটা সমষ্টি খুনিতপুৰ অথবা লখিমপুৰ লাগে তৃণমূল কংগ্ৰেছক আপৰ হৈতেও কংগ্ৰেছৰ আসনৰ বুজাবুজি আপে অসমত লাভ কৰিব এখন আসন টিএমসিয়ে পশ্চিমবংগত কংগ্ৰেছক এৰি দিব পাঁচখন আসন এতিয়াও অংক মিলি অহা নাই বিৰোধী ঐক্যমঞ্চ বা ইন্ডিয়া এলায়েন্সৰ যে সমীকৰণ সেই সমীকৰণ এতিয়াও মিলি অহা নাই আৰু তাৰ সমান্তৰালকৈ অসমৰ ১৪খন আসনক লৈ বৰ্তমান আলোচনা অব্যাহত আছে মিত্ৰ দলসমূহৰ সৈতে আৰু শেহতীয়াকৈ এই খবৰ আহিছে যে আসনক লৈ কংগ্ৰেছ হাই কমাণ্ডৰে টিএমসিৰ যি আলোচনা এই আলোচনা মৰ্মে তৃণমূল কংগ্ৰেছে অসমত বিচাৰিছে দুখন আসন কোকৰাঝাৰ লগতে শোণিতপুৰ অথবা লখিমপুৰ লাগে তৃণমূল কংগ্ৰেছক ইফালে আম আদমি পাৰ্টিৰ সৈতে কংগ্ৰেছৰ আসনৰ বুজাবুজি আম আদমি পাৰ্টিয়ে অসমত লাভ কৰিব এখন আসন টিএমসিয়ে পশ্চিমবংগত কংগ্ৰেছক এৰি দিব পাঁচখন আসন ইয়াৰ সৈতে সময় হ'ল গুড মৰ্ণিং 18 পৰা বিদায় লোৱাৰ খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ